वेलकम एंड वेलकम बैक टू माय यूट्यूब चैनल की खबर आपनलोकर आशा करू सकलो ভালে আছে মই একদম আন্ধার মুন্ধারে এতে রাতি সন্ধিয়া যাব লাইছো বার ঘরলৈ মানে ডাঙৰ বা আৰু দুই নম্বৰ বা কৈছিলে আৰু ফুৰিবা কৈছিলে হিয়তে তাছ বহুতি আহি আছে মই এতে আধাদুৰ গৈ লৈ পলা তাছ গাইড ৰৈ আছে মই গৈ হিয়তক লক কৰি মানে গাড়ী লগত হিয়তৰ লগত যাম মুক লৈ যাব আধাদুৰ পা তাছ মই এখিনি অলপ দূৰ অকমান দূৰ মানে খুসকাহি যাব লাগে আৰু তাকে কইল লগতে মোৰ ইনট্রোটো দি লৈছো হেতাহি ৰৈ আছে ম খালি গৈ উঠিম আৰু টাপা যাম গহি মানে যত গৈছিলে হেত তালৈ মই নগলো সেই কাৰণে মিলা মিলি যাও আৰু ৰাতিটো বাৰ ঘৰত থাকিম কাইলৈ আকৌ ঘুটি আহিম এইয়া মই গাড়ীত আহি বহিলো হে বাহ ৰৈ আছিল মোৰ কাৰণে আৰু ওয়েট কৰিবলগীয়া হৈছিল কাৰণ মোৰ অলপ আহি পোৱা দেৰি হ'ল মই আহিলো এতিয়া বাৰ ঘৰত পালোহি আৰু বহি আছো অলপ সময় দহ পোন্ধৰ মিনিটমান হ'ল আৰু তাকে সিহঁতে কথা পাতি আছে আৰু মই ইফালে আহি অকণমান কৈ লওঁ মোৰ কামখিনি মোৰ নিজৰ যিখিনি কৰিব চব ঢেল খাই আছে ফুৰি ফুৰি টুকু অ টুকু খচুকুটি খচুকুটি কৰি আছে ঘৰৰ আগফালে মানে একদম ইমান ভিৰ আৰু তাত কথাটো মোক কৈ লব দিছোঁ ঘৰৰ আগফালে ঈদৰ কাৰণে ইমান ধুনীয়া সজাইছে নহয় মই সেইখিনি অকণমান ভিডিঅ' পাৰোঁ যদি আগফালে গৈ পেলাই ভিডিঅ' এয়া বাহাতৰ ঘৰৰ ফ্ৰণ্টত হয় ৰাস্তাটো উদ্ধৰ পৰা মুধলৈকে ইমান ধুনীয়াকৈ লাইটেৰে সজাইছে এয়া দেখিছেনে কিছুমান মাজে মাজে লাইটবোৰ অফ হৈ গ'ল এতিয়া এইফালে আমাৰ কচুকুটি দুটা কাজিয়া আৰম্ভ হৈ গ'ল দুয়োটা যিমান মিলে আৰু সিমানেই কাজিয়াও লাগে আৰু এয়া মই প্ৰথমে ৰেকৰ্ড কৰিবলৈ থাকি গ'ল কৰা নহ'ল আৰু এইফালে বাহঁতে দুয়োটাকে দুইজনীয়ে মানে বুজাইও আছে ফুচুলাই আছে আৰু ধমকিও দি আছে ইটো সিটো কৈ আছে এতিয়া খাবলৈ লৈছোঁ মিষ্টি দৈ এয়া মিষ্টি দৈ মই ভাল পাওঁ সেইকাৰণে বায়ে গৈ পৰত খাবলৈ দিলে আৰু বেকগ্ৰাউণ্ডত দুইটা লাগি আছে বাপৰে কাণখন এতিয়া মৰম লাগিছে কি কি দিছো প্ৰথমে দিছো গোটা জিৰা ৰিফাইনখিনি দি গোটা জিৰা দি দিছ গোটা জিৰা দি তাৰপিছত ডালচেনি লং ইলাচি দি তাৰপিছত তেজপাত দি তাৰ লগতে দি দিছোঁ পিঁয়াজ পিঁয়াজ দি এতিয়া নিমখ অকণমান দি ভাজি আছোঁ এয়া পোলাও পোলাও বনাই আছে স্পেচিয়েল পোলাও নহয় পেষ্ট দি দিম তাৰপৰা আদা নহৰু পেষ্ট পিঁয়াজখিনি ৰঙা হোৱাৰ পিছতে আদা নহৰু পেষ্টটো দি দিছোঁ ভজা হৈ গ'ল এতিয়া চাউল চাউলখিনি অকণমান পিচি থৈ দিছিলো ধুই লাগে পাঁচ মিনিটমান হৈ গ'ল সেইখিনি হৈ গ'ল ঢাকি দিওঁ নহ'লে ঘপককৈ কিবা এটা কৰি দে মই ৰান্ধনিখিনিকো দেখুৱাই দিওঁ এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ব আৰু অকণমান ভাজি ল'লে এতিয়া ভজাৰ পিছত এয়া ওপৰেদি চেনি ছটিয়াই দিছে আৰু পোলাওত কালাৰ আহিবলৈ এনেকৈ চেনি দিয়া হয় ৰান্ধি আছে পূৰা বাৰ ঘৰত আহি এজনী ডাঙৰ বায়ে ৰান্ধি দিছে আজি মানে বাৰ হাতৰ স্পেচিয়েল পোলাও খাম সেইকাৰণে ডাঙৰ বাৰ হাতৰ মাজুৰ বাৰ ঘৰত বাৰ পাক পাকঘৰটো ইমান ধুনীয়া লাগে নে মই বহুত ভাল পাওঁ কেঁচা পাক মানে পকা পাকঘৰতকে মই এইটো পাকঘৰে বেছি ভাল পাওঁ এইটো মানে পচন্দৰ একদম এনেকুৱা ধুনীয়া লাগে আৰু চব চিজিল হৈ থাকে
এতিয়া অকমান খেচিমিচি হৈ যায় কাৰণ কাম চলি আছে তো ঈদৰ সিজন যে ঈদৰ কাম আৰু পুৰা পাকঘৰতে এনি টাইম ফলে ৰান্ধি লাগি আছে কামত এইয়া পোলাওখিনি প্ৰায় 15 মিনিটমান ভাজিলে সম্পূৰ্ণকে দিছে আৰু এতিয়া ভজাৰ পিছত কেতামান কাজু দিছে কাজু ছটিয়াই দিছে আৰু এতিয়া দিছে বাটাৰ এইখিনিও দি পেলাই ভালকৈ ওপৰত মিক্স কৰি দিব গোটেই বাটাৰখিনি মিক্স হোৱালৈকে ভাজিব আকৌ এতিয়া বাটাৰখিনি মিক্স হোৱাকৈ অলপ সময় ভাজিব এয়া চাওক সম্পূৰ্ণ ভজা হৈ গ'ল এতিয়া কেৰাহীৰ পৰা চাউলখিনি কুকাৰলৈ লৈছে আৰু জোখত পানী দি এয়া চিটি মৰালে আমাৰ পোলাও ৰেডি হৈ যাব মই ইয়াৰ পিছত ভিডিঅ'টো কৰিছিলোঁ যদিও ডিলিট হৈ থাকিলে মই পিছত কেতিয়াবা ৰেচিপিটো ভালদৰে এভৰিওৱান গুড ইভিনিং আমি কালিয়া হয় আৰু দিনটো আজি থাকিলোঁ এতিয়া যাব দিনটো বহুত গৰম এতিয়া বাহতে আমি যাওঁগৈ এজনী অলপ ডাঙৰ একদম মানে ঘৰুৱা ড্ৰেছত আছে কেনে নুঠাও আৰু ইয়াক লৈ যায় সেইদিনাখন পৰহি আহি পেলাই ইয়াক থৈ গৈছিলো এতিয়া লগতে আকৌ তাক যাবলৈ এয়া আমি যাব লাগিছে বাৰু আই এতিয়া ই দেখা নাম ইয়াক ভিডিঅ' কৰিব লৈছো গোটেই বদমাচি কৰি বেয়া বুলি ক'ব এতিয়া যাওঁ গৈ দিনটো থাকিছো কচুৱে কচু গুটি কৰিছে আৰু এতিয়া তোমাকতো পৰহি আমি মাহীহঁতৰ ঘৰত গৈছিলো উভতি আহোঁতে বাৰ ঘৰত সোমাইছিলো যে থৈ যাবলৈ সোমালো এতিয়া আমি যাব লৈছো তাক আকৌ যাব লাগে কালিলৈ গুচি আহিব দুইটা ইমান মিল আকৌ কাজিয়াও লাগে এনেকুৱা কাজিয়া লাগে নহয় কালি অকমান পাৰিলে দেখুৱাম ইমান কাজিয়া নহয় দুইটা কাজিয়াৰ কাৰণে মানে মিল যিমান কাজিয়াও সিমান এতিয়া যা ওলাই আছো যাওঁ আৰু বাই বাই যা ৰজা ফট বাই বাই ফট তই কেতিয়া যাবি আমি ভাবিছিলো আজি বাহঁতক আমাৰ ঘৰত দাৱত দিছিলো লৈ যাম আগবেলা যোৱাটো সেইটো কেঞ্চেল হ'ল সন্ধিয়া যাম বুলি ভাবিছিলো তাই এতিয়া নাযায় কাইলৈ আলহী আহিব বোলে সেইকাৰণে নাযায় আৰু আকৌ ৰাতিলৈ উভতি আহিব লাগিব যেতিয়া দেওবাৰে যাবি দেওবাৰে এনেকে নুঠাও আৰু যা বাই বাই এয়া ঈদৰ সময়ত মছজিদবোৰ সজালে ইমান ধুনীয়া লাগে দেখিবলৈ এয়া দেখিছেনে কিমান ধুনীয়া লাগিছে আৰু এটা কথা কৈ দিওঁ মই বাৰ ঘৰত থাকিলোঁ যদিও মই একেখিনি ড্ৰেছতে ভিডিঅ' কৰা হ'ল কাৰণ মই দিনটো ভিডিঅ'ই কৰা নাছিলোঁ গোটেইটো পুৰাই ফেনখন ওপৰত চলি আছে বেটা মোবাইল এটা বিচনী লৈ ক'বই নোৱাৰে শান্তিত কোনোমতে বহি আছে বাৰু অলপ আগত কৰি আছে গেঞ্জি পানী খাই ভিজালে হাত ধুবলৈ গৈ গাইজ গুড মৰ্ণিং কালিতো মই বাৰ ঘৰৰ পৰা আহিলো আজি মই মানে প্ৰথমে বস্তু এটা চাই লওক এইখন মোৰ হাত গোটেই হালধীয়া হালধীয়া হৈ আছে কাৰণ মই এয়া আমৰ আচাৰ বনালোঁ এতিয়া এইখিনি ৰ'দত দিবলৈ আহিছে একদম ৰ'দৰ গোটেই মানে ভ্লগটো বনাইছোঁ ভিডিঅ'টো কৰিছোঁ ইমান ৰ'দ ৰ'দত ৰ'দ দিবলৈ আহিছোঁ আৰু এই ভিডিঅ'টো আপোনালোকে হয়তো এই ব্লগটোৰ আগত পাব নহ'লে পিছত পাব চাব এক্সট্ৰাকৈ দিম এই আমৰ আচাৰৰ ৰেচিপিটো সেয়া আৰু এতিয়া মই যাওঁ এইখিনি দিবলৈ আহিছিলোঁ যাওঁগৈ কচুকেইটোকেইটাই কি কৰি আছে তাকে চাওঁগৈ হাতখন গোটেই হালধি হালধি হৈ গ'ল এতিয়া ভালকৈ ধুব লাগিব খং উঠিছে এতিয়া গুণগুণবা যাবগৈ দিনটো দুইটা কেইবাৰ কাজিয়া লাগিছে এনেকে নকয় বেয়া কথা আহা এইফালে নলগাবা দিনটো এসপ্তাহমান মানে কৈছো নহয় এনেকুৱা কাজিয়া লাগিছে দিনটো কাজিয়াই লাগিছে কাজিয়া লাগিছে মিলাটো দেৰি নাই খেলোতে খেলোতে কাজিয়া এতিয়া কি হব গুণগুণবা যে যাবগৈ যামগৈ তুমিও যাবাগৈ তোমালোকৰ ঘৰতো আজি সুহানা বাইদেউ আহিছিলে থাকিব এতিয়া চকে যাবগৈ এতিয়া ইমান পৰ মনত নাই যাবগৈ যে আপাহিব আপাহিব থাকিব কান্দুত চকু পানি ওলাই গ'ল লগতে বনাব নোৱাৰি নহয় বেটা সেইটো পিছত চাবা মই দেখুৱাম পিছত চকু পানী চোৱা তাৰ যা
গুনগুন বাই বাই দি দিয়া বাই বাই গাইস এফালে পোহৰটো ভাল হৈছে যা আকৌ আহিব দেই ঘৰ খালি আজি এটা টাউনত গৈ পেলাই সোমাব কিবা কাম এটা আছে কেনে মাহঁতো গৈছে তাৰপৰা বাহিৰে বাহিৰে যাব গৈ গুনগুন আকৌ আহিবা এতিয়া ঘৰ খালি ভৰালে টাটা ফোন কৰি থাকিবা থৈ দিলে চোৱা কি হব গল গৈ যে ডিঙি নিলবা একো নাই কোনো নথ যোৱা দেই ওচৰলৈকে যাওঁ যোৱা এইজনী বাই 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 দিলে উপায় নিদিলে হব দিয়া একো নহয় যাই বাই বাই যা আহিব দিয়া আকৌ আহিব পিছত আকৌ পিছত আহিব আহা আমি যাম গৈ আহা আহা যাম গৈ গোটেই মছলা ধুই পেলাই ৰ'দত দি থৈছিলোঁ শুকাবলৈ ৰ'দটো ভাল যে সেইখিনি লৈ যাওঁ সেয়া সেইখিনি মছলাখিনি এইখিনি আম আৰু এয়া মছলাখিনি গোটেইখিনি যি যি লাগে মানে একেলগে মছলা কিনি আনিছিলোঁ সেইকাৰণে একেবাৰে ধুই পেলাই শুকুৱাই থৈছোঁ তেতিয়া আচাৰ কৰিবলৈ বা যিকোনো ক্ষেত্ৰত দিবলৈ ভাল হয় ডেকা চুলি ষ্টাইল দিব পৰা হৈ গ'ল তেতিয়া অলপ একদম কান্দিলে ঠিক আছে কান্দি মেলি তাৰপিছত মোৰ নহয় ইয়াকে কালি কান্দোতে মোক মুচাই দিছিলে স্পৰ্টিংটো মোৰ এনে পুৰণা মানে ইয়াক ডুব লাগিব কান্দিলে কান্দি লৈ পেলাই তাৰপিছত ওলালে ঘৰত যাবলৈ ওলালে কাপোৰ কানি পিন্ধি ৰেডি তাৰপিছত অলপ ফুচুকালে মেলিলে তাৰপিছত থাকিব কালি মাকত আহিব ন এতিয়া ঠিকছে খেলি আহিছে আগফালে খেলি আহিছে খেলি আহি একদম আকৌ গোটেই কাপোৰ চেঞ্জ গা পা আকৌ হাত ভৰি ধুৱাই দিছে নানীয়ে এতিয়া লাডু খাই আছে লাডু ফেভৰেট নাৰিকলৰ লাডু কিটা মনে মনে চুৰ কৰি গৈ খায় কচু বুটি অন্য কিবা বস্তু দিলে নাখায় সেইকেইটাই খায় হয়নে চুলি ষ্টাইল কোনে দি দিছে নিজে নিজে আগতে মই সৰুতে এনেকে এনেকে কৰাই দিওঁ এতিয়া সি নিজেই শিকিছে কৰিবলৈ মই গা ধোৱা অহাৰ পিছতে এনেকে দিওঁ ধুনীয়াকে এতিয়া নিজেই শিকিছে দিবলৈ হয়নে জান পাৰা হৈছে এয়া এতিয়া সন্ধিয়াৰ চাহকাপ চবে মিলি খাবলৈ লৈছো চবে মানে ক'লে ক'লে আৰু আমিয়ে খাওঁ ঘৰ এই ব্লগটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব যদিহে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই অল কৰি দিব আজিলৈ।